অবয়কত আৰম্ভ হল গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা আজি পুৱা 6 বজাৰ পৰা আৰম্ভ হ'ব ফেৰীৰ চলাচল বিগত 5 দিনে বন্ধ আছিল ফেৰীৰ চলাচল আমি ইতিমধ্যে জনাইছো পুৱা 6 বজাৰ পৰা আৰম্ভ হৈছে ফেৰীৰ চলাচল বিগত 5 দিনে বন্ধ আছিল ফেৰীৰ চলাচল জলপৃষ্ঠবৃত্তৰ সমান্তৰালকৈ হাগৰীয় ঘূৰ্ণীৰ বাবে বন্ধ আছিল ফেৰী সেৱা যাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে জাৰি কৰিছিল এই নিৰ্দেশনা অবয়কত আজি পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে আৰম্ভ হৈছে ফেৰীৰ চলাচল লাইভত গৈছে সহযোগী সাংবাদিক আছে সঞ্জয় কুমাৰ হাজৰিকা সঞ্জয় আপোনাৰ ওচৰলৈ আহিছো যাত্ৰীসকলৰ মাজত বিগত সময়ছোৱাত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছিল আৰু আজি অৱশেষত পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে ফেৰীৰ চলাচল সেৱা আপোনাৰ পৰা সবিশেষ কিছু জানিম সঞ্জয় আৰু পুনৰ আজিৰ পৰা পুনৰ সেই ফেৰী সেৱা অৰ্থাৎ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱা পুনৰ আজিৰ পৰা যেতিয়া আৰম্ভ হৈছে ইতিমধ্যে মই দেখুৱাইছোঁ এই মুহূৰ্তত মই উপস্থিত আছোঁ লাচিত ঘাটত আৰু আজিৰ পৰা যিহেতুকে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যি ফেৰী সেৱাটো বিগত 5টা দিন যিহেতুকে ৰেমলৰ বাবে যি সাগৰৰ যি ধুমুহা ৰেমলৰ বাবে যি ইতিমধ্যে বন্ধ ৰাখিছিল আৰু ইয়াৰ সমান্তৰালকৈ আজিৰ পৰা পুনৰ আৰম্ভ হোৱাৰ পিছত ইতিমধ্যে যথেষ্ট যি গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যাত্ৰা কৰা যিসকল লোক আছে যিসকলৰ যথেষ্ট তেওঁলোকৰ মাজত যি সমস্যা ইতিমধ্যে সমাধান হোৱা দেখিবলৈ পাওঁ এই মুহূৰ্তত মই পৰিৱেশ দেখুৱাৰ চেষ্টা কৰিছোঁ ইতিমধ্যে লাচিতঘাটৰ পৰা ইতিমধ্যে আজিৰ পৰা যিহেতুকে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত যি ফেৰী সেৱা ইতিমধ্যে আৰম্ভ হ'ল ইয়াৰ সমান্তৰালভাৱে যিসকল প্ৰত্যেকদিনে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যিসকল ফেৰী যাত্ৰা আৰম্ভ কৰে ইতিমধ্যে পুৱাৰ পৰা যথেষ্ট লোকসকল আহিছে সকলোৱে এই ফেৰী সেৱাত ইতিমধ্যে ফেৰীত উঠি আহি উঠিবলৈ অহা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত মই কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতুকে বিগত 5টা দিন ইতিমধ্যে যিহেতুকে ৰেমলৰ বাবে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ আজিৰ পৰা যে ফেৰী চলাচল কৰা আৰম্ভ কামৰূপ মহানগৰ প্ৰশাসনে ইতিমধ্যে ফেৰী চলাচলৰ বাবে তেওঁলোকে অনুমতি প্ৰদান কৰিলে অনুমতি প্ৰদান কৰাৰ পিছতে ইতিমধ্যে আজিৰ পৰা পুনৰ এনেদৰে আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে মই কিছু যিসকল যাত্ৰীসকল আছে তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ মই যথেষ্ট অসুবিধা হৈছিল 5টা দিন বন্ধ ৰাখিছে ফেৰী সেৱা আজিৰ পৰা পুনৰ চলাচল আৰম্ভ হৈছে কি ক'ব আমাৰ কাৰণে বহুত অসুবিধা হয় মানে যিটো ফেৰীৰ যিটো টাইম টেবুল থাকে ন সেইটো আমি যদি ঘূৰি আহোঁ ঘূৰি আহিলে বহুত মানে টাইমটো ৱেষ্ট হৈ যায় আৰু সেইকাৰণে ফেৰীখন মানে এয়া সুবিধাখিনি কৰি দিলে ভাল আজিৰ পৰা চলিছে আজিৰ পৰা চলিছে হয় প্ৰত্যেকদিনে অহা যোৱা কৰে হয় গুৱাহাটী উত্তৰ গুৱাহাটী মই আৰু লোক আছে কথা চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ 5টাকৈ দিন বন্ধ আছিল ফেৰী সেৱা আজিৰ পৰা পুনৰ আৰম্ভ হৈছে এই 5টা যথেষ্ট অসুবিধা হৈছিল কি ক'ব অসুবিধাটো হৈছে ৰাইজৰ অসুবিধা হৈছে ঘূৰি ঘূৰি আহিব লগা হৈছে পইচা কৰি বেছি খৰচ হৈছে আৰু আনফালে সময়মতে ডিউটিত জইন কৰিব পৰা নাই প্ৰাইভেটবিলাকৰতো মানে তেওঁলোকে মালিকবিলাকে তেওঁলোকক মানে সময়মতে আহি নাপালে তো দুৰাশাৰ কথা কয় হয়তো কিছুমানৰ পইচাও কাটিছে এনেকুৱা ধৰণৰ কথা আৰু আৰু লোক আছে মই অলপ পচাবলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যথেষ্ট 5টাকৈ দিন বন্ধ আছিল ফেৰী সেৱা আজিৰ পৰা পুনৰ আৰম্ভ হৈছে আসাম চে উৰিষ্যা কাৰণে মই অলপ পুনৰবাৰ কিছু যথেষ্ট লোকসকল আছে মই তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম পুনৰবাৰ পৰিৱেশ দেখুৱাৰ চেষ্টা কৰিছোঁ ইতিমধ্যে যিহেতুকে বিগত 5টাকৈ দিন যিহেতু গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যিহেতুকে ফেৰী সেৱা বন্ধ ৰাখিছিল যিহেতু ৰেমলৰ বাবে এই যথেষ্ট গুৱাহাটীত যথেষ্ট প্ৰভাৱ পৰা পৰিলক্ষিত হৈছিল আৰু ইয়াৰ সমান্তৰালভাৱে আজিৰ পৰা কামৰূপ মহানগৰ প্ৰশাসনে যেতিয়া গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যি ফেৰী সেৱা চলাবলৈ অনুমতি প্ৰদান কৰাৰ পিছতে আজিৰ পৰা পুনৰ আৰম্ভ হৈছে ইতিমধ্যে যিসকল লোকে বিশেষকৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যাতায়াত কৰা এটা অন্য ধৰণৰ পৰে গুৱাহাটী ফেৰী সেৱা ইয়াৰ সমান্তৰ যদি ফেৰীসমূহ বন্ধ থাকে তেতিয়াহ'লে কিন্তু যিসকল গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যাত্ৰা আৰম্ভ কৰে তেওঁলোকে অৰ্থাৎ জালুকবাৰী হৈ যি তেওঁলোকে অহা যোৱা কৰিব লাগে যিহেতু 5টাকৈ দিন যথেষ্ট অসুবিধা হৈছিল যে আজিৰ পৰা যিহেতুকে ফেৰী সেৱা আৰম্ভ হ'ল তাৰপিছত ইতিমধ্যে সঞ্জয় কুমাৰ হাজৰিকা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যাত্ৰীসকলৰ মাজত এক প্ৰকাৰ যি দীৰ্ঘদিনে হাহাকাৰময় পৰিৱেশৰ সূত্ৰপাত হৈছিল সেয়া ইতিমধ্যে নোহোৱা হৈছে পুৱা 6 বজাৰ লগে লগে আৰম্ভ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ কিছু হ্ৰাস পাইছে হ্ৰাস পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে